নমস্কাৰ আজি মই আপোনালোকক মই এগলেছ কেক কি ধৰণৰে তৈয়াৰ কৰোঁ তাক দেখুৱাম এগলেছ কেক তৈয়াৰ কৰিবৰ বাবে মই সাধাৰণতে তিনিটা পদ্ধতি ব্যৱহাৰ কৰোঁ তাৰে এটা পদ্ধতি মই পিছৰ ভিডিঅ'ত দেখুৱাম আজি এই ভিডিঅ'টোত মই দুটা পদ্ধতিৰে এগলেছ কেক কিদৰে তৈয়াৰ কৰোঁ তাক দেখুৱাম আহক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো মই আপোনালোকক এক কেজি কেকৰ বাবে এই স্পঞ্জটো তৈয়াৰ কৰি দেখুৱাম ইয়াৰ কাৰণে আমাক লাগিব মুঠ 200 ml গাখীৰ মই গাখীৰ সাধাৰণতে আমুলৰ যিটো 200 ml পেকেট পায় সেইটোকে ব্যৱহাৰ কৰোঁ প্ৰথমে মই এটা বাটিত প্ৰায় 100 ml মান গাখীৰ লৈ লৈছোঁ আৰু এই গাখীৰখিনিত 2 teaspoon বা 10 ml মই নেমুৰ ৰস মিহলাই দিছোঁ যাতে ই অলপ দৈ দৰে হৈ পৰে আপোনালোকে নেমু নাথাকিলে ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে এনেদৰে নেমুৰ ৰসখিনি দিয়াৰ পিছত মই এই গাখীৰখিনি প্ৰায় 10 মিনিটমান সময়ৰ বাবে মই এনেদৰেই থৈ দিম এইবাৰ মই আন এটা পাত্ৰত 1 কাপ আৰু 1/4 অংশ মই ময়দা লৈছোঁ আপোনালোক বহুতে মোক কাপ ইউজ কৰাৰ কথা কৈছিল মই এই ভিডিঅ'টোত কাপ মেজাৰমেণ্টেই কৰি দেখুৱাইছোঁ আপোনালোকক ইয়াত মই প্ৰায় 200 গ্ৰাম ময়দা ব্যৱহাৰ কৰিছোঁ সাধাৰণতে কাপ ইউজ কৰিলে একুৰেট ওজন নোলায় মই এই ডাঙৰ কাপটোতে 3 বাৰমান জুখি চালোঁ এবাৰ যদি 105 গ্ৰাম ওলায় এবাৰ আকৌ 115 গ্ৰাম এবাৰ 135 গ্ৰামমান ওলালোগৈ গতিকে কাপেৰে আপোনালোকে একুৰেট ওজন ল'ব নোৱাৰে এনেই ঘৰতে খাবৰ বাবে যদি কেক তৈয়াৰ কৰে তেনেহ'লে কোনো কথা নাই কাপ ইউজ কৰিব পাৰে কিন্তু যদি ব্যৱসায় ভিত্তিত কেক তৈয়াৰ কৰিম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে কাপ কেতিয়াও ইউজ নকৰিব এই ময়দাখিনি কিন্তু মই এতিয়াও চালি লোৱা নাই এইবাৰ মই 1 teaspoonৰ 1/4 অংশ মই ইয়াত নিমখ দিছোঁ প্ৰায় 1 গ্ৰামমান হ'ব বেকিং দিছোঁ 1 teaspoon বা 5 গ্ৰাম এইবাৰ চাওক এইটোক GMS পাউডাৰ বুলি কয় এইটো মই 1 teaspoon বা 5 গ্ৰাম দিছোঁ আৰু কেকত GMS পাউডাৰ কিয় ব্যৱহাৰ কৰিব লাগে এই সন্দৰ্ভত মই আপোনালোকক পিছত কেতিয়াবা ভিডিঅ' বনাই দেখুৱাম আজি কেৱল মাত্ৰ মই ব্যৱহাৰ কৰা সামগ্ৰীসমূহে চাই যাওক এবাৰ মই যিখিনি শুকান সামগ্ৰী লৈছিলোঁ সেইখিনি মই ভালদৰে চালি ল'ম আৰু ইয়াৰ লগতে আৰু কেইটামান বস্তু সংযোগ কৰিবলগীয়া আছে সেইকেইটা বস্তু মই ইয়াতে দি ল'ম মই ডাঙৰ পাত্ৰটোত যিখিনি শুকান সামগ্ৰী লৈ লৈছিলোঁ তাত আপোনালোকে দেখিছিলে যে মই তাত চ'দা ইউজ কৰা নাছিলোঁ গতিকে মই এতিয়া চ'দা ইয়াৰ লগত দি ল'ব লাগিব আৰু এগলেছ কেকত আপোনালোকে চ'দা ব্যৱহাৰ কৰিব কিন্তু খুব কম পৰিমাণে এইবাৰ শুকান সামগ্ৰীখিনি ভালদৰে চালি ল'ব এইবাৰ মই এই সামগ্ৰীখিনিৰ লগত 2 teaspoon বা 10 গ্ৰাম কৰ্ণফ্লৰ মই দি ল'ম ইচ্ছা কৰিলে আপোনালোকে এই গোটেই শুকান সামগ্ৰীসমূহ একেলগে চালনী দি চালি ল'ব পাৰে আপোনালোকে ইয়াত শুকান পাউডাৰ গাখীৰটোও দি ল'ব পাৰে প্ৰায় 2 teaspoonমান যদি শুকান গাখীৰ দি দিয়ে কেকটো খাবলৈ বহুত বেছি ভাল হয় মোৰ শুকান সামগ্ৰীখিনি তৈয়াৰ কৰি হৈ গৈছে এইবাৰ মই যিখিনি গাখীৰ 10 মিনিট সময়ৰ বাবে টেঙা দি ৰাখিছিলোঁ সেই গাখীৰখিনি মই ইয়াত দি লৈছোঁ এই গাখীৰখিনিৰ লগত 1 কাপ চেনি দিছোঁ চেনিখিনি মই কাপেৰে জুখিহে দিছোঁ ওজন কৰা নাই গতিকে কিমান গ্ৰাম হ'ব মই ক'ব নোৱাৰিম যদি আপোনালোকে গ্ৰাম হিচাপত দিবলৈ লয় তেতিয়া 160 গ্ৰামমান চেনি ল'ব তাতকৈ বেছি চেনি ব্যৱহাৰ নকৰিব কেকটো বেয়া হ'ব এইবাৰ মই ৰিফাইণ্ড অইল লৈছোঁ আপোনালোকে এই টেবুল স্পুনখন দেখিছে টেবুল স্পুনখনেৰে 3 বাৰ তেল দিম প্ৰায় 45 ml মান হ'বগৈ 45-50 ml-ৰ ভিতৰত দিলেই হ'ব এই গোটেইকেইটা সামগ্ৰী দিয়াৰ পিছত মই খুব ভালদৰে মিক্স কৰিম যাতে চেনিৰ দানাসমূহো নাইকিয়া হৈ যায় আৰু আপোনালোকে ইয়াত যিকোনো এচেঞ্চ ব্যৱহাৰ কৰিব পাৰে মোৰ মিক্স কৰি হৈ গৈছে এইবাৰ মই এই মিশ্ৰণটোত যিখিনি শুকান সামগ্ৰী ৰাখিছিলোঁ সেই সামগ্ৰীখিনি মই ইয়াত অলপ অলপকৈ দি ভালদৰে মিক্স কৰিম আপোনালোকে ইয়াত প্ৰয়োজন অনুসৰি গাখীৰ মিহলাব মই ইতিমধ্যে 100 ml গাখীৰ ব্যৱহাৰ কৰিছিলোঁ 200 গ্ৰাম ময়দা ব্যৱহাৰ কৰা কেক এটাৰ বাবে সাধাৰণতে 200 ml গাখীৰৰ প্ৰয়োজন হয় গতিকে বাকী থকা গাখীৰখিনি প্ৰয়োজন অনুসৰি মিহলাই যাব আৰু এটা কথা মন কৰিব কণী দিয়া কেকত আমি যিখিনি কেক বেটাৰ তৈয়াৰ কৰোঁ সেইখিনি বহুত বেছি লিকুইড নহ'লেও হয় বা বেছি লিকুইড হ'লে কেকটো বেয়াহে হয় কিন্তু কোকো পাউডাৰ বাটাৰ মিল্ক বা দৈ দিয়া কেকত কেক বেটাৰখিনি অলপ বেছি পনীয়া হ'ব লাগে নহ'লে কেকটো শুকান হয় আৰু ওপৰৰ ফালে ফাটি ফাটি যায়
চাওক মই কিমান লিকুইড কৰিছো ইয়াতকৈ আৰু অলপ লিকুইড কৰিবহে লাগে হলেও আজি ইমানটো পজিশনতে দি চাওঁচোন কি হয় মোৰ প্ৰায় 20 ml মান গাখীৰ থাকি গৈছে এবাৰ মই কেক মোল্ডত কেক বেটাৰখিনি দি 170 ডিগ্ৰী চেলসিয়াছত 45 মিনিট সময়ৰ বাবে বেক কৰিম চাওক কেকটো কিমান ধুনীয়াকৈ ফুলিছে হলেও ইয়াত গাখীৰৰ পৰিমাণ অলপ কম হল যাৰ কাৰণে কেকৰ ওপৰ অংশটো অলপ অলপ ফাটি গৈছে মোৰ কেকটো তৈয়াৰ কৰি হৈ গৈছে কেকটো সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছতহে মই ইয়াক কাটিম চাওক মোৰ কেকটো সম্পূৰ্ণ ঠাণ্ডা হল এবাৰ মই আপোনালোকক কাটি দেখুৱাইছো মই আপোনালোকক যদিও এই ভিডিঅ'টোতে দুটা এগলেছ কেক তৈয়াৰ কৰি দেখুৱাম বুলি কৈছিলো কিন্তু ভিডিঅ'টো বহুত বেছি দীঘল হৈ যোৱাৰ বাবে মই কেৱলমাত্ৰ এটা পদ্ধতিৰেহে এগলেছ কেকটো তৈয়াৰ কৰি দেখুৱাইছো মই আপোনালোকক নেক্সট ভিডিঅ'ত দ্বিতীয় পদ্ধতিটো ব্যৱহাৰ কৰি এগলেছ কেক তৈয়াৰ কৰি দেখুৱাম আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ